Uttar Pradesh ko porikhankha amar hatot aise screen ami dibo parisu Uttar Pradesh ko porikhankha Uttar Pradesh ami kisu phase 1 2 3 প্রথম আর পাঁচ দ্বিতীয় পর্যায়ের ভিতর উত্তর প্রদেশত ভোট হয়েছিল 26টা 80খন আসনের ভিতর উত্তর প্রদেশের 80খন আসন তারে বিজেপিয়ে 22ৰ পৰা 25খন আসন পাব কংগ্রেসে 3ৰ পৰা 6 অন্যান্য শূন্য অর্থাৎ ইয়াত অ্যাবসলিউট মেজরিটি যি পাব বলে বিজেপিয়ে ভাবা হয়েছিল যে একদম রাম মন্দিরের কারণে ক্লিন সুইপ হব সেই অবস্থালে হয়তো না যাব কারণ প্রথম পর্যায়ত আমি যদি চাও যে 3ৰ পৰা 6খন আসন যদি পায় কংগ্রেসে তেনেহলে কংগ্রেস প্লাস আৰু কোন ৰাজ্য দিব পাৰি পৰা অৱস্থা আছে নে হয় উত্তৰ প্ৰদেশ পহানা পহন নগৰিয়া উত্তৰ প্ৰদেশ 1 2 3 তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ আমি এটা সংখ্যা দিছো পহানা পহন নগৰিয়া উত্তৰ প্ৰদেশত 7 উত্তৰ প্ৰদেশত আপোনালোকৰ 75খন ছিট ভাৰতীয় জনতা পাৰ্টিয়ে পাব ইয়াত আৰু কোনো ডিমট নাই মই আপোনাক কৈছো আমি যোৱাবাৰতকে আমি কেইটামান ছিট গেইন কৰিম আমি 75খন ছিট আমি পাম 75 পাব বুলি আপুনি দাবী কৰিছে আমাৰ যদি হিচাপটো চাই মোৰ সৈতে ঋষিৰাজ কন্দিন্য আছে ঋষিৰাজ কন্দিন্য তেজপুৰ আম আদমি পাৰ্টিৰ প্ৰাৰ্থী আপোনাৰ ওচৰলৈ আহিছোঁ এই পৰ্যন্ত আমি সংখ্যা আপুনি শুনিছে হিচাপ নিকাচ আপোনাৰ সমষ্টিৰ পৰা আমি অকণমান বাহিৰলৈ ওলাই আহিছোঁ গতিকে 157খন আসনৰ এই পৰ্যন্ত আমাৰ এক্সিট পলৰ ফলাফল আমি স্ক্ৰীণত দিছোঁ আৰু ইয়াত 543খন আসনৰ ভিতৰত এন ডি এ 71খনৰ পৰা 76খন আসন কিন্তু ইন্ডি এলায়েন্স কংগ্রেসৰ নেতৃত্বত 67ৰ পৰা 72খন আসন বাৰ বেছি পিছপৰি থকা নাই কিন্তু আৰু অন্যান্য 13খনৰ পৰা 18খন আসন ক'বলৈ গ'লে ইয়াত দক্ষিণ ভাৰতৰ আৰু তাৰ লগত যোগ হ'ল উত্তৰ প্ৰদেশৰ 1 2 3 পৰ্যায়ৰ 21ৰ ওপৰত কিন্তু এবছলিউট মেজৰিটি অহা নাই এতিয়ালৈকে এইটো এটা বিষয় এই এবছলিউট এই উত্তৰ প্ৰদেশৰ 28খন আসন আৰু দক্ষিণ ভাৰত মিলি তেওঁলোকৰ সংখ্যাগৰিষ্ঠতা নহয় বিহারও আছে ঋষিরাজ কন্দিন্য ডাঙরিয়া আসলে যাওয়ার আগে বিহারও একবারে যোগ করে লোক বিচার মানে আছো আপনার আসলে বিহারও এবার যোগ করে লো বিহার 1 2 3 প্রথম দ্বিতীয় তৃতীয় পর্যায়ের 14খন আসনের ভোট হয়েছিল 40খন আসনের ভিতর আর বিজেপি 10ৰ পৰা 13খন এন ডি এ হিসাবে বিজেপি প্লাস এন ডি এ 10ৰ পৰা 13খন আসন ইন্ডিয়া 3ৰ পৰা 6খন আসন আর অন্যান্য শূন্য এই তিনটা পর্যায়ের গতি আমি যদি এটা মূল তালিলে উভতি যাব পারো